তেখেতলৈ আজিকালি মোৰ ভয় লাগে। কিয় ভয় লাগে? ব্যক্তিগত কাৰণ নহয়, ব্যক্তিগত সম্পৰ্কটো মৰম কৰে, ভাতৃ হিচাপে মৰম কৰে, তাৰ কাৰণেই মন্ত্ৰী বিধায়ক হৈছোঁ কেইবাবাৰো। কিন্তু কিহৰ কাৰণে ভয় কৰোঁ? মন্ত্ৰী হিচাপে কাম কৰিব পাৰিছোঁ নে নাই, কাৰণ তেওঁ অকল অসম অসম অসমৰ কথা ভাবি থাকে আৰু মই তেখেতৰ সমান বা তেখেতৰ পৰ্যায়লৈকে যাবতো নোৱাৰোঁৱেই। কিন্তু তেখেতৰ ছিষ্টেমত কাম কৰিব পাৰিছোঁ নাই তাক লৈ মোৰ ভয় লাগে। মুখ্যমন্ত্ৰী ডাঙৰীয়া 2:30-3 কাম কৰে ৰাতিপুৱা আৰু 7:30 পৰা কাম কৰে। আজি 3 দিনৰ আগত 2:30 মোক এটা হোৱাটছআপ দিছে, ৰাতিপুৱা 8:00 মই ৰিপৰ্ট কৰিছোঁ। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া অসমৰ কাৰণে কাম কৰি নুশুৱে, সেইটোতো মই সকলোতকৈ ভালকৈ জানো। ভয় লাগে নেকি? সেইকাৰণে মই ভয় লাগে বুলি কৈছোঁতো, মই ভাষণত কৈছোঁ, অকপত স্বীকাৰ কৰিছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়া মৰম কাৰণে কাৰণেতো আজি মই মন্ত্ৰী বিধায়ক। অসমৰ সকলোৱে জানে তেখেতে মোক, পল্লৱ লোচন দাসক আমাক কেনেকৈ বিধায়ক বনাইছে, সাংসদ বনাইছে, এইটোতো অস্বীকাৰ কৰাৰ প্ৰশ্ন নাই। কিন্তু মৰম কৰে কাৰণে তেখেতলোকে তেখেতে এইখিনি পজিশ্যন দিছে আমাক। কিন্তু তাৰ বিপৰীতে মই কৈছোঁ তেখেতলৈ আজিকালি মোৰ ভয় লাগে। কিয় ভয় লাগে? ব্যক্তিগত কাৰণ নহয়, ব্যক্তিগত সম্পৰ্কটো মৰম কৰে, ভাতৃ হিচাপে মৰম কৰে, তাৰ কাৰণেই মন্ত্ৰী বিধায়ক হৈছোঁ কেইবাবাৰো। কিন্তু কিহৰ কাৰণে ভয় কৰোঁ? মন্ত্ৰী হিচাপে কাম কৰিব পাৰিছোঁ নে নাই, কাৰণ তেওঁ অকল অসম অসম অসমৰ কথা ভাবি থাকে আৰু মই তেখেতৰ সমান বা তেখেতৰ পৰ্যায়লৈকে যাবতো নোৱাৰোঁৱেই। কিন্তু তেখেতৰ ছিষ্টেমত কাম কৰিব পাৰিছোঁ নাই তাক লৈ মোৰ ভয় লাগে। মুখ্যমন্ত্ৰী ডাঙৰীয়া 2:30 কাম কৰে ৰাতিপুৱা আৰু 7:30 পৰা কাম কৰে। আজি 3 দিনৰ আগত 2:30 মোক এটা হোৱাটছআপ দিছে, ৰাতিপুৱা 8:00 মই ৰিপৰ্ট কৰিছোঁ। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া অসমৰ কাৰণে কাম কৰি নুশুৱে, সেইটোতো মই সকলোতকৈ ভালকৈ জানো। ভয় লাগে নেকি? সেইকাৰণে মই ভয় লাগে বুলি কৈছোঁতো, মই ভাষণত কৈছোঁ, অকপত স্বীকাৰ কৰিছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়া মৰম কাৰণে কাৰণেতো আজি মই মন্ত্ৰী বিধায়ক। অসমৰ সকলোৱে জানে তেখেতে মোক, পল্লৱ লোচন দাসক আমাক কেনেকৈ বিধায়ক বনাইছে, সাংসদ বনাইছে, এইটোতো অস্বীকাৰ কৰাৰ প্ৰশ্ন নাই। কিন্তু মৰম কৰে কাৰণে তেখেতলোকে তেখেতে এইখিনি পজিশ্যন দিছে আমাক। কিন্তু তাৰ বিপৰীতে মই কৈছোঁ তেখেতলৈ আজিকালি মোৰ ভয় লাগে। কিয় ভয় লাগে? ব্যক্তিগত কাৰণ নহয়, ব্যক্তিগত সম্পৰ্কটো মৰম কৰে, ভাতৃ হিচাপে মৰম কৰে, তাৰ কাৰণেই মন্ত্ৰী বিধায়ক হৈছোঁ কেইবাবাৰো। কিন্তু কিহৰ কাৰণে ভয় কৰোঁ? মন্ত্ৰী হিচাপে কাম কৰিব পাৰিছোঁ নে নাই, কাৰণ তেওঁ অকল অসম অসম অসমৰ কথা ভাবি থাকে আৰু মই তেখেতৰ সমান বা তেখেতৰ পৰ্যায়লৈকে যাবতো নোৱাৰোঁৱেই। কিন্তু তেখেতৰ ছিষ্টেমত কাম কৰিব পাৰিছোঁ নাই তাক লৈ মোৰ ভয় লাগে। মুখ্যমন্ত্ৰী ডাঙৰীয়া 2:30 কাম কৰে ৰাতিপুৱা আৰু 7:30 পৰা কাম কৰে। আজি 3 দিনৰ আগত 2:30 মোক এটা হোৱাটছআপ দিছে, ৰাতিপুৱা 8:00 মই ৰিপৰ্ট কৰিছোঁ। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া অসমৰ কাৰণে কাম কৰি নুশুৱে, সেইটোতো মই সকলোতকৈ ভালকৈ জানো। ভয় লাগে নেকি? সেইকাৰণে মই ভয় লাগে বুলি কৈছোঁতো, মই ভাষণত কৈছোঁ, অকপত স্বীকাৰ কৰিছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়া মৰম কাৰণে কাৰণেতো আজি মই মন্ত্ৰী বিধায়ক। অসমৰ সকলোৱে জানে তেখেতে মোক, পল্লৱ লোচন দাসক আমাক কেনেকৈ বিধায়ক বনাইছে, সাংসদ বনাইছে, এইটোতো অস্বীকাৰ কৰাৰ প্ৰশ্ন নাই। কিন্তু মৰম কৰে কাৰণে তেখেতলোকে তেখেতে এইখিনি পজিশ্যন দিছে আমাক। কিন্তু তাৰ বিপৰীতে মই কৈছোঁ তেখেতলৈ আজিকালি মোৰ ভয় লাগে। কিয় ভয় লাগে? ব্যক্তিগত কাৰণ নহয়, ব্যক্তিগত সম্পৰ্কটো মৰম কৰে, ভাতৃ হিচাপে মৰম কৰে, তাৰ কাৰণেই মন্ত্ৰী বিধায়ক হৈছোঁ কেইবাবাৰো। কিন্তু কিহৰ কাৰণে ভয় কৰোঁ? মন্ত্ৰী হিচাপে কাম কৰিব পাৰিছোঁ নে নাই, কাৰণ তেওঁ অকল অসম অসম অসমৰ কথা ভাবি থাকে আৰু মই তেখেতৰ সমান বা তেখেতৰ পৰ্যায়লৈকে যাবতো নোৱাৰোঁৱেই। কিন্তু তেখেতৰ ছিষ্টেমত কাম কৰিব পাৰিছোঁ নাই তাক লৈ মোৰ ভয় লাগে।